আজি লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচন শাসক বিৰোধীৰ উভয় পক্ষৰ সন্মতিক্ৰমে লোকসভাৰ অধ্যক্ষ মনোনীত নহল ফলত দীৰ্ঘদিনীয়া পৰম্পৰা ভংগ কৰি আজি লোকসভাৰ অধ্যক্ষ নিৰ্বাচন অনুষ্ঠিত হ'ব এন ডি এৰ ওম বিৰলা আৰু ইণ্ডিয়া এলাইন্সৰ কে সুৰেশৰ মাজত হ'ব নিৰ্বাচন মঙলবাৰে শাসক বিৰোধী উভয় পক্ষৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে এন ডি এ লোকসভাৰ অধ্যক্ষ পদৰ বাবে ওম বিৰলাৰ নাম প্ৰস্তাৱ কৰি বিৰোধীৰ সমৰ্থন বিচাৰিছিল কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে ইণ্ডিয়া এলায়েন্সৰ নেতাক দিয়া এই প্ৰস্তাৱৰ বিপৰীতে বিৰোধীয়ে লোকসভাৰ উপাধ্যক্ষৰ পদটো বিচাৰে কিন্তু এন ডি এ সেই পদটো বিনা প্ৰতিদ্বন্দ্বিতাৰে বিৰোধীক এৰি দিব নিবিচৰাত ইণ্ডিয়া এলায়েন্সৰ অধ্যক্ষ পদৰ প্ৰাৰ্থী দিয়াৰ সিদ্ধান্ত লয় ৰাজনাথে মল্লিকাৰ্জুন খাৰ্গে লগতে কেইবাজনো বিৰোধী নেতাৰ সৈতে ৰাজনাথ সিঙে কেইবালানি বৈঠকত মিলিত হোৱাৰ পাছতো শাসক বিৰোধী সহমতত উপনীত নহ'ল যাৰ পৰিপ্ৰেক্ষিতত অধ্যক্ষ পদৰ নিৰ্বাচন অৱধাৰিত হৈ পৰে কিছু সময় পিছতে অৰ্থাৎ এঘাৰ বজাৰ পৰা আৰম্ভ হ'ব অধ্যক্ষৰ নিৰ্বাচন প্ৰক্ৰিয়া পৰম্পৰা ভংগ কৰি এইবাৰ লোকসভাৰ অধ্যক্ষ নিৰ্বাচন হ'ব পৰম্পৰা অনুসৰি শাসক বিৰোধীৰ সহমতত উপনীত হয় লোকসভাৰ অধ্যক্ষ লোকসভাৰ উপাধ্যক্ষ পদটো পৰম্পৰাগতভাৱে লাভ কৰে বিৰোধীয়ে এইবাৰো শাসকীয় পক্ষই সহমতৰ বাবে বিৰোধীক দিছিল প্ৰস্তাৱ বিৰোধীয়ে উপাধ্যক্ষ পদ বিচাৰিছিল শাসকীয় পক্ষক কিন্তু উপাধ্যক্ষ পদ বিৰোধীক এৰি নিদিয়ে এন ডি এ কংগ্ৰেছৰ নেতৃত্বত বিৰোধী পক্ষৰ হৈ কে সুৰেশৰ মনোনয়ন দাখিল শাসকীয় পক্ষৰ ওম বিৰলাক পুনৰ অধ্যক্ষ মনোনীত এন ডি এৰ প্ৰাৰ্থী ওম বিৰলা আৰু বিৰোধীৰ কে সুৰেশৰ মাজত আজি কিছু সময় লোকসভাৰ অধ্যক্ষ পদৰ নিৰ্বাচন হৈছে বিৰল পৰম্পৰাগতভাৱে শাসক বিৰোধীৰ সহমতত মনোনীত হয় লোকসভাৰ অধ্যক্ষ এতিয়ালৈ লোকসভাৰ অধ্যক্ষ নিৰ্বাচন দুবাৰ হৈছে ঊনৈছশ বাৱন্ন চন আৰু ঊনৈছশ ছয়সত্তৰ চনত লোকসভাৰ অধ্যক্ষ পদৰ নিৰ্বাচন হৈছিল ঊনৈছশ বাৱন্নত কংগ্ৰেছৰ জি ভি মালভেনকাৰ আৰু চি পি আই শংকৰ চান্তাৰামৰ মাজত হৈছিল নিৰ্বাচন ঊনৈছশ ছয়সত্তৰ চনত কংগ্ৰেছৰ বি আৰ ভগত আৰু জনসংঘৰ জগন্নাথ ৰাও যোশীৰ মাজত হৈছিল নিৰ্বাচন লোকসভা নিৰ্বাচনত কি হ'ব ভোটৰ অংক এইবাৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে অকলেই দুশ চল্লিছখন আসন লাভ কৰাৰ লগতে এন ডি এ লাভ কৰিছিল দুশ তিৰান্নব্বৈখন আসন বিপৰীতে কংগ্ৰেছৰ নিৰান্নব্বৈখন আসনসহ বিৰোধী ইণ্ডি এলায়েন্সে লাভ কৰিছিল দুশ চৌত্ৰিছখন আসন সেই অনুসৰি এন ডি এৰ প্ৰাৰ্থীগৰাকী জয়ী হোৱাটো নিশ্চিত অৱশ্যে ৰাহুল গান্ধীয়ে ৱাইনাথ সমষ্টিৰ সাংসদ পদ এৰি দিয়াত কংগ্ৰেছৰ এটা ভোট কমিব লগতে এতিয়ালৈ লোকসভাৰ সদস্যৰূপে শপতগ্ৰহণ নকৰা সাতজন সাংসদ অধ্যক্ষ নিৰ্বাচনত ভোট দিয়াৰ পৰা বঞ্চিত হ'ব অনুসৰি তিনিগৰাকী নিৰ্দলীয় সাংসদে বিৰোধীক জনাব সমৰ্থন ৱাই এছ আৰ চি পিৰ চাৰি সাংসদে এন ডি এৰ প্ৰাৰ্থীক সমৰ্থন জনোৱাৰ সম্ভাৱনা ইপিনে কে সুৰেশৰ প্ৰাৰ্থিত্বক লৈ ক্ষোভিত তৃণমূল কংগ্ৰেছ টি এম চিৰ অভিযোগ কে সুৰেশৰ প্ৰাৰ্থিত্ব কংগ্ৰেছৰ নিজাববীয়া সিদ্ধান্ত মিত্ৰজোঁটৰে আলোচনা নকৰাকৈ কংগ্ৰেছে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে এতিয়ালৈ শপতগ্ৰহণ নকৰা সাত সাংসদ ভোটদানৰ পৰা বঞ্চিত হ'ব শপতগ্ৰহণ কৰা নাই কংগ্ৰেছ সাংসদ শশী থাৰুৰে শপতগ্ৰহণ কৰা নাই তৃণমূল সাংসদ শত্ৰুঘ্ন সিনহাই টি এম চিৰ দীপক অধিকাৰী নুৰল ইছলামে শপতগ্ৰহণ কৰা নাই সমাজবাদী পাৰ্টীৰ আফজল আনচাৰীয়ে এতিয়াও শপত লোৱা নাই ভোটদানৰ পৰা বঞ্চিত কাৰাবন্দী হৈ থকা নিৰ্দলীয় প্ৰাৰ্থী অমৃত পাল সিঙেও বৰ্তমান কাৰাগাৰতে বন্দী হৈ আছে ভোটদানৰ পৰা বঞ্চিত কাৰাবন্দী হৈ থকা বাৰামুলাৰ নিৰ্দলীয় প্ৰাৰ্থী ৰছিদ ইঞ্জিনিয়াৰ এন ডি এৰ অধ্যক্ষ পদৰ প্ৰাৰ্থী ওম বিৰলা ৰাজস্থানৰ কোটা সমষ্টিৰ বিজেপিৰ সাংসদ ৰাজস্থান বিধানসভাৰো সদস্য আছিল ওম বিৰলা সপ্তদশ লোকসভাৰো অধ্যক্ষ আছিল ওম বিৰলা দুহেজাৰ চৈধ্য আৰু দুহেজাৰ ঊনৈছ চনতো তেওঁ লোকসভালৈ নিৰ্বাচিত হৈছিল ঊনৈছশ বাষষ্ঠি চনৰ তেইছ নৱেম্বৰত জন্মগ্ৰহণ কৰে ওম বিৰলাই আজমিৰৰ দীনদয়াল সৰস্বতী বিশ্ববিদ্যালয়ৰ ডিগ্ৰীধাৰী ওম বিৰলা डिप्टी चेयरमैन की बात हो रही थी तो उस वक्त हम लोग सब लोग विपक्ष में कह रहे थे कि साहब डिप्टी चेयरमैन वाइस चेयरमैन विपक्ष का होना चाहिए तो उन्होंने पूरी तरह से बुलडोज कर दिया सारे कन्वेंशन को बुलडोज किया और उन्होंने चेयरमैन भी हामिद अंसारी साहब जो कांग्रेस से थे उनको बनाया और वाइस चेयरमैन भी रहमान साहब को बनाया उसके बाद दो हज़ार चार से जो है वो लगातार चलता रहा फिर दोबारा जो है वो दो हज़ार बारह में जब एक वक्त आया तब भी उन्होंने कांग्रेस पार्टी के ही कुरियन साहब को बनाया वो तो दो हज़ार में जब नरेंद्र मोदी जी को मौका मिला तो उन्होंने एक गैर भाजपा लीडर को जो है वो वहाँ राज्यसभा का वाइस चेयरमैन बनाया हरिवंश जी को जो अभी भी हैं तो आपने तो खुद परंपरा को बुलडोज किया है आपने तो खुद परंपरा के साथ जो है वो उसको उस पर पलीता लगाने का पाप किया है और आज आप परंपरा की याद कर रहे हैं आदर्श स्थिति तो यही होती कि जो संख्या की स्थिति है संख्या बल की स्थिति है उसमें आम सहमति के साथ सर्वसम्मति के साथ कंसेंसस के साथ स्पीकर साहब का चुनाव होता और उसके ऊपर आप जो है वो शर्तों की शरारत कर रहे हैं कि साहब ये हमारी शर्त रख लो हमारा जो है डिप्टी चेयरमैन कर दो आपने तो खुद परंपरा पर पलीता लगाया है अब परिंत पर, परंपरा पर पलीता पर लगा करके इस तरह का पॉलिटिकल पाखंड करने से आपको कोई फायदा नहीं होने वाला है का, देखिए कांग्रेस पार्टी परिवार से ही लीडर ऑफ़ दी अपोजिशन करेगी अब उससे पहले तो उनके पास उतने नंबर नहीं थे लीडर ऑफ़ अपोजिशन होना कोई महत्वपूर्ण बात नहीं है महत्वपूर्ण बात यह है कि उसको इस गरिमापूर्ण पद की गरिमा को कितनी ए, सम्मान के साथ उसके जो है इज्जत के साथ उसको आप आगे बढ़ा सकते हैं अभी तो सितारों के आगे जहां और भी है अभी वक्त के इमतहाँ और भी है अभी देखिए आप इनका क्या इस इस पद को लेने के बाद इस पद के का क्या हश्र करते हैं हम तो यही देखेंगे बस इंडिया लोकसभा अध्यक्ष पदर और के सुरेश আঠবাৰকৈ লোকসভালৈ তেওঁ নিৰ্বাচিত হৈছে কেৰেলাৰ জ্যেষ্ঠ কংগ্ৰেছী নেতা কে সুৰেশ কে সুৰেশ কেৰেলাৰ মাভেলিকাৰা সমষ্টিৰ সাংসদ সমষ্টিটোৰ পৰা একেৰাহে তেওঁ চাৰিবাৰকৈ সাংসদ হিচাপে নিৰ্বাচিত হৈছে ঊনৈছশ ঊনানব্বৈ চনত প্ৰথমবাৰৰ বাবে আদুৰ সমষ্টিৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈছে একেটা সমষ্টিৰ পৰা ঊনৈছশ একান্নব্বৈ ঊনৈছশ ছয়ান্নব্বৈ আৰু ঊনৈছশ নিৰান্নব্বৈ চনতো তেওঁ লোকসভালৈ নিৰ্বাচিত হৈছে ৰাজনাথ সিঙৰ মন্তব্য পোনপটীয়াকৈ আগবঢ়াইছোঁ আমি কে সুৰেশৰ তথ্য জনাইছো এইখিনি মুহূৰ্তত কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল কে সুৰেশে কেৰেলাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল কে সুৰেশ ঊনত্ৰিশ বছৰীয়া ৰাজনৈতিক যাত্ৰাৰে অভিজ্ঞ পুষ্ট কে সুৰেশ আঠবাৰ তেওঁ লোকসভালৈ নিৰ্বাচিত হৈছে এইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাকে বিৰোধী পক্ষৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচনৰ বাবে ওম বিৰলা অধ্যক্ষ নিৰ্বাচিত হ'লে লোকসভাৰ অধ্যক্ষ হিচাপে এটা কাৰ্যকালৰ অধিক দায়িত্বত থকা পঞ্চমজন অধ্যক্ষ হ'ব কংগ্ৰেছৰ বলোৰাম জাখৰ দুটা পূৰ্ণ কাৰ্যকালৰ অধ্যক্ষ হোৱা প্ৰথমগৰাকী অধ্যক্ষ সপ্তম আৰু অষ্টম লোকসভাৰ অধ্যক্ষ আছিল বলোৰাম জাখৰ এম এ আয়েংগাৰ ছয় বছৰ বাইছ দিনৰ বাবে লোকসভাৰ অধ্যক্ষ আছিল লোকসভাৰ দ্বিতীয়গৰাকী অধ্যক্ষ এম এ আয়েংগাৰ ঊনৈছশ ছাপন্ন চনৰ পৰা ঊনৈছশ বাষষ্ঠি চনলৈ অধ্যক্ষ পদত অধিষ্ঠিত হৈছিল গুৰুদয়াল সিং ধিলন ছবছৰ এশ দহ দিনৰ বাবে লোকসভাৰ অধ্যক্ষ আছিল ঊনৈছশ ঊনসত্তৰ চনৰ পৰা এসত্তৰ আৰু ঊনৈছশ এসত্তৰৰ পৰা পঁয়সত্তৰলৈ লোকসভাৰ অধ্যক্ষ আছিল ঢিলন জি এম চি বালাজোগী দুবাৰ লোকসভাৰ অধ্যক্ষ মনোনীত হয় বালাজোগী অটল বিহাৰী বাজপেয়ীৰ তেৰমহীয়া চৰকাৰৰ অধ্যক্ষ আছিল বালাজোগী ঊনৈছশ নিৰান্নব্বৈ চনত পুনৰ লোকসভাৰ অধ্যক্ষ হৈছিল যদিও দুহেজাৰ দুই চনত কাৰ্যকলাপতে তেওঁৰ মৃত্যু হয়

মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ মুছলমানক টাৰ্গেট কৰি লোৱাৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিৰোধী কংগ্ৰেছ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া চৰকাৰৰ ব্যৰ্থতা থাকিবলৈ সাম্প্ৰদায়িক ৰাজনীতিত ব্যস্ত মুখ্যমন্ত্ৰী ইয়ে অসমত ভীষণ প্ৰভাৱ পেলোৱাৰ আশংকা ভূপেন বৰাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অতি কৌশলপূৰ্ণভাৱে তেখেতৰ যিবিলাক সাময়িক ব্যৰ্থতা চৰকাৰৰ এই ব্যৰ্থতাবিলাক ঢাকিবৰ কাৰণে সদায় সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিটোক তেওঁ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে যি এনেকুৱা মানদাত্ৰাযুগৰ কুচিত মানসিকতা বহন কৰে তেওঁৰ পৰা আপুনি ইয়াতকৈ বেছি ভাল কথা আশা কৰিব নোৱাৰে তেখেতে ৰাজনৈতিক ক্ষেত্ৰখনক কুলষিত কৰাৰ লগতে আমাৰ জাতীয় জীৱনলৈ এটা সাম্প্ৰদায়িক সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰি পৰা কথা বতৰা ক'বলৈ আৰম্ভ কৰিছে ভূপেন বৰাৰ দৰে মুখ্যমন্ত্ৰীৰ মন্তব্য প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক শ্বীৰমান আলী আহমেদেও

strong money might and still. দক্ষিণ কামৰূপৰ সুন্তলীৰ ৰঙা পানীত জঘন্য ঘটনা বিশেষভাৱে সক্ষম যুৱতীক ধৰ্ষণ এটা লম্পটৰ ঘৰত কোনো নথকাৰ সুযোগত বিশেষভাৱে সক্ষম যুৱতীগৰাকীক বলাৎকাৰ কৰিলে একেখন গাঁৱৰে আৰিফুল ইছলাম নামৰ এই লম্পটোৱে যুৱতীগৰাকীয়ে চিঙৰ বাখৰ কৰাত স্থানীয় লোকে লম্পটটোৰ কবলৰ পৰা উদ্ধাৰ কৰে দুৰ্ভগীয়া যুৱতীগৰাকীক স্থানীয় ৰাইজে উত্তম মধ্যম সোধাই সুন্তলী আৰক্ষীক গতাই দিয়ে এই নিকৃষ্ট কাণ্ড সংঘটিত কৰা আৰিফুল ইছলামক আনহাতে লম্পটটোৰ বিৰুদ্ধে উপযুক্ত পদক্ষেপ নোলোৱাৰ অভিযোগী যুৱতীগৰাকীৰ পৰিয়ালৰ আৰিফুল ইছলামক কঠোৰ শাস্তিৰ দাবীৰে তিনি নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ আৰিফুল নামৰ লম্পটোৱে বিকলংকৰ ছোৱালীটোক জোৰ জবস্তি জোৰ জবস্তি ধৰ্ষণ কৰে তেতিয়া ছোৱালীটোৱে চিঞৰ বৰ কৰাৰ পিছত গাঁৱৰ স্থানীয় লোক আহি তাক ঘৰৰ ভিতৰত ধৰ্ষণ কৰা অৱস্থাত ঘৰত আৱদ্ধ কৰি ৰাখে তার পিছত রাতি আমি রাতির স্থানীয় রাইজে সন্তলি রক্ষকচকি মহাদর খবর দি বোঝাই দিয়ে অবহিকত নিউ জলপাইগুড়ি রেল স্টেশনৰ পৰা উদ্ধাৰ কৰা হল নুনমাতিৰ পৰা নিৰুদ্দেশ হৈ থকা ৩ গৰাকী কি নুনমাটি আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিলে অষ্টম শ্ৰেণীৰ তিনিগৰাকী ছাত্ৰীক উদ্ধাৰ কৰি নুনমাটি থানালৈ অনা হ'ল ছাত্ৰী তিনিগৰাকীক আৰক্ষীয়ে জনোৱা মতে কোনো দুষ্টচক্ৰৰ প্ৰলোভনত পৰি ৰেলযোগে মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল তিনিওগৰাকী ছাত্ৰীয়ে দুষ্টচক্ৰটোৰ সন্ধানত নুনমাটি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য বিপদে লগেরা নাই দিল্লির মুখ্যমন্ত্রী অরবি কেজরিওয়াল কারাবন্দি অরবি কেজরওয়ালক পুনের গ্রেপ্তার তিহার জেলতে এইবার কজরওয়ালক গ্রেপ্তার করলে সিবিআই আজি কেজরিওয়ালক আদালত হাজির করাব সিবিআই আজি কজরিওয়ালের জামিন সন্দর্ভত রায় দিয়ার কথা আছিল উচ্চতম ন্যায়ালয় ইডির গোসর উচ্চতম ন্যায়ালয়ের পর জামিন পালেও সিবিআই গ্রেপ্তার করার পুনের জেলত থাকবিন্দজরিওয়াল প্ৰথমবাৰলৈ সাংবিধানিক পদত অধিষ্ঠিত হ'ব ৰাহুল গান্ধী ৰাহুল গান্ধীয়ে হ'ব অষ্টাদশ লোকসভাৰ বিৰোধীৰ দলপতি এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে এ আই চি চিয়ে ৰাহুল গান্ধীক বিৰোধী নেতাৰ দায়িত্ব ল'বলৈ কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে গ্ৰহণ কৰিছিল প্ৰস্তাৱ কিন্তু ৰাহুল গান্ধীয়ে বিষয়টো সন্দৰ্ভত বিবেচনা কৰিব বুলি সন্মতি দিয়া নাছিল ফলত বিৰোধী নেতা হিচাপে নাম চৰ্চালৈ আহিছিল গৌৰৱ গগৈৰ কিন্তু অৱশেষত এই প্ৰস্তাৱত সন্মতি প্ৰকাশ কৰে ৰাহুল গান্ধীয়ে to the four time speaker bartwary mahtab informing the decision of appointment of appointment of rahul gandhi as the leader of opposition in the lok sabha other office bearers will be decided later that's all লোকসভাৰ অধ্যক্ষ নিৰ্বাচন আৰু মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী এঘাৰ বজাত আৰম্ভ হ'ব ভোটযুদ্ধ দুগৰাকীকৈ হেভি ৱেইট প্ৰাৰ্থী এগৰাকী প্ৰাক্তন অধ্যক্ষ যিগৰাকীক এইবাৰ এন ডি এ পুনৰ মনোনীত কৰিছে ওম বিৰলা আনহাতে বিৰোধী পক্ষৰ প্ৰাৰ্থী হৈছে কে সুৰেশ দুয়োগৰাকী প্ৰাৰ্থীৰ মাজত ভোটযুদ্ধ হ'ব এইখিনি মুহূৰ্তত সাংসদসকলে উপস্থিত হৈছে সেই সংসদ ভৱনত এঘাৰ বজাৰ লগে লগে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু বহু বছৰৰ বিৰতিৰ অন্তত এক বিৰল এই অধ্যক্ষ নিৰ্বাচন প্ৰক্ৰিয়া সংসদত সংসদীয় ৰাজনীতিত এক বিৰল হিচাপে পৰিগণিত হৈ আহিছে অধ্যক্ষ নিৰ্বাচন আৰু এইবাৰ যিহেতু শাসক বিৰোধী উভয় পক্ষৰ সৰ্বসন্মতিক্ৰমে লোকসভাৰ অধ্যক্ষ মনোনীত নহ'ল ফলত দীৰ্ঘদিনীয়া পৰম্পৰা ভংগ কৰি আজি লোকসভাৰ অধ্যক্ষ নিৰ্বাচন অনুষ্ঠিত হ'ব এন ডি এৰ ওম বিৰলা আৰু ইণ্ডিয়া এলাইন্সৰ কে সুৰেশৰ মাজত হ'ব নিৰ্বাচন মঙলবাৰে শাসক বিৰোধীৰ উভয় পক্ষৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছে এন ডি এ লোকসভাৰ অধ্যক্ষ পদৰ বাবে ওম বিৰলাৰ নাম প্ৰস্তাৱ কৰি বিৰোধীৰ সমৰ্থন বিচাৰিছিল কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে ইণ্ডিয়া এলায়েন্সৰ নেতাক দিয়া এই প্ৰস্তাৱৰ বিপৰীতে বিৰোধীয়ে লোকসভাৰ উপাধ্যক্ষৰ পদ বিচাৰিছিল কিন্তু এন ডি এ সেই পদটো বিনা প্ৰতিদ্বন্দ্বীৰে বিৰোধীক এৰি দিব নিবিচৰাত ইণ্ডিয়া এলায়েন্সৰ অধ্যক্ষ পদৰ প্ৰাৰ্থী দিয়াৰ সিদ্ধান্ত লয় ৰাজনাথ সিঙে মল্লিকাৰ্জুন খৰ্গে লগতে কেইবাগৰাকীও বিৰোধী নেতাৰ সৈতে কেইবালানি বৈঠকত মিলিত হোৱাৰ পাছতো শাসক বিৰোধী সহমতত উপনীত নহ'ল আৰু যাৰ পৰিপ্ৰেক্ষিতত অধ্যক্ষ পদৰ বাবে নিৰ্বাচন অৱধাৰিত হৈ পৰিল পৰম্পৰা ভংগ কৰি এইবাৰ লোকসভাৰ অধ্যক্ষ নিৰ্বাচন অনুষ্ঠিত হব পৰম্পৰা অনুসৰি শাসক বিৰোধীৰ সহমত মনোনীত হয় লোকসভাৰ অধ্যক্ষ লোকসভাৰ উপাধ্যক্ষ পদটো পৰম্পৰাগতভাৱে বিৰোধীয়ে এইবাৰো শাসকীয় পক্ষই কিন্তু বিৰোধীয়ে উপাধ্যক্ষ পদ বিচাৰিছিল শাসকীয় পক্ষক কিন্তু উপাধ্যক্ষ পদ বিৰোধীক এৰি নিদিয়ে এন ডি এ আৰু যাৰ পৰিপ্ৰেক্ষিতত बात है मैं पूछना चाहती हूँ कि सुरेश जी इतने अनुभवी सांसद हैं आठ बार के सांसद हैं तो विपक्ष ने उनको नेता प्रतिपक्ष क्यों नहीं घोषित करा उनको एक ऐसे चुनाव में क्यों धकेल दिया जहाँ पर वो जानते हैं कि इंडिया अलायंस के पास एडिक्वेट नंबर्स नहीं है के अलावा अगर बात करें तो सीबीआई की अपने, अपने राजनीतिक स्वार्थ के लिए आम आदमी पार्टी ने चुनाव में उसी पक्ष के साथ कांग्रेस पार्टी के साथ गठबंधन कर दिया जिन्होंने 2022 में यह मुद्दा उठाया था आपको याद होगा कांग्रेस के नेताओं ने प्रेस वार्ता करके ये मुद्दा उठाया था एलजी साहब को लिखा था तब ये पूरे मामले की जो जांच है एलजी साहब ने सीबीआई को सौंपी थी आज कानूनी प्रक्रिया हो रही है সংসাৰ দিশৰ পৰা এন ডি এ প্ৰাৰ্থী আগবাঢ়ি আছে পাৰ্থজ্যোতি বৰা আছে আমাৰ চিনিয়ৰ এছিয়েট এডিটৰ নিউজৰুমৰ পৰা পাৰ্থ তাৎপৰ্য আমি প্ৰথমে আপোনাৰ পৰা জানি লব বিচাৰিম দেশৰ সংসদীয় ইতিহাসত লোকসভাৰ অধ্যক্ষ নিৰ্বাচন এই তাৎপৰ্য আপোনাৰ পৰা জানিম জয়ন্ত চতুৰ্থবাৰৰ কাৰণে লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচন ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰত অনুষ্ঠিত হৈছে বাৱন্ন চনত প্ৰথমবাৰ এই যি নিৰ্বাচন লোকসভাৰ অধ্যক্ষৰ অনুষ্ঠিত হৈছিল যি নিৰ্বাচনত জি ভি মামলাংকাৰ জয়ী হৈ প্ৰথমজন দেশৰ প্ৰথমজন লোকসভাৰ সাংসদৰ দায়িত্ব তেওঁ গ্ৰহণ কৰিছিল মামলাংকাৰৰ নামত দিল্লীৰ কনষ্টিটিউচন ক্লাবত এটা হলো আছে তাৰপিছত ঊনৈছশ সাতষষ্ঠি চনত নীলম সঞ্জীৱ ৰেড্ডী এনেধৰণে নিৰ্বাচনত অৱতীৰ্ণ হৈ তেওঁ জয়ী হৈছিলে নীলম সঞ্জীৱ ৰেড্ডীয়ে আকৌ তেওঁ কংগ্ৰেছ দলৰ আছিলে কিন্তু স্পীকাৰ হোৱাৰ পিছত তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিছিলে এক নিদৰ্শন তেওঁ দাঙি ধৰিছিলে নিৰপেক্ষ ভূমিকা পালন কৰিবলৈ তেওঁ দল ত্যাগ কৰিছিলে তাৰপিছত ছয়সত্তৰ চনত জৰুৰীকালীন অৱস্থাৰ সময়তো এনেধৰণৰ এক নিৰ্বাচন অনুষ্ঠিত হৈছিলে যি নিৰ্বাচনত বিয়াৰ ভাগত কংগ্ৰেছৰ বিয়াৰ ভাগত জয়ী হৈছিল তেওঁৰ প্ৰতিদ্বন্দ্বী আছিলে জনসংঘৰ তেতিয়াৰ জনসংঘৰ যি পিছলৈ বিজেপি হৈছিল জনসংঘৰ জগন্নাথ যোশী আৰু এতিয়া সুদীৰ্ঘ প্ৰায় পঞ্চাছ আঠচল্লিছ বছৰৰ পিছত এনেধৰণৰ নিৰ্বাচন অনুষ্ঠিত হৈছে ইতিমধ্যে আপুনি কৈছে কদ্দিকুনীল সুৰেশ হৈছে কংগ্ৰেছ প্লাছৰ অৰ্থাৎ ইণ্ডি এলায়েন্সৰ প্ৰাৰ্থী আৰু এন ডি এৰ প্ৰাৰ্থী হৈছে ওম বিৰলা সহমতত শাসক বিৰোধী উপনীত নোহোৱাৰ কাৰণে এই নিৰ্বাচনৰ অৱকাশ আহিলে কিন্তু সংখ্যাৰ দিশৰ পৰা চাবলৈ গ'লে হাঁহিমুখীয়া ওম বিৰলাই সেই হাঁহি মৰাৰ সম্ভাৱনা আছে বা প্ৰায় নিশ্চিত আৰু দুহেজাৰ ঊনৈছ চনৰ পৰা দুহেজাৰ চৌবিছ চনলৈ ওম বিৰলা সাংসদ আছিলে আৰু দ্বিতীয়বাৰৰ কাৰণে তেওঁ সাংসদ হৈছে আৰু তেওঁ দ্বিতীয়জন স্পীকাৰ যি দ্বিতীয়বাৰৰ কাৰণে ক্ষমা কৰিব দ্বিতীয়জন দ্বিতীয়বাৰৰ কাৰণে তেওঁ অধ্যক্ষ হ'ব আৰু তেওঁ দ্বিতীয়জন ব্যক্তি বা সাংসদ যিজন দ্বিতীয়বাৰৰ কাৰণে অধ্যক্ষৰ পদত অধিষ্ঠিত হ'ব বিৰোধীয়ে বিচাৰিছিলে তেওঁ বিৰোধীয়ে প্ৰথমতে সমৰ্থন প্ৰদান কৰিব বিচাৰিছিল ওম বিৰলাক তাৰ বিপৰীতে তেওঁলোকে চৰ্ত আৰোপ কৰিছিল শাসক দলক তেওঁলোকে কৈছিলে তেওঁলোকক উপাধ্যক্ষৰ পদটো লাগে শাসক দলে কিন্তু উপাধ্যক্ষৰ পদৰ প্ৰতিশ্ৰুতি বিৰোধীক নিদিয়াৰ কাৰণে এই নিৰ্বাচনৰ অৱকাশ আহিল বা এঘাৰ বজাত ৰাষ্ট্ৰপতিয়ে সময় ধাৰ্য কৰি দিছে নিৰ্বাচনৰ আৰু এঘাৰ বজাৰ এঘাৰ বাজি দহ মিনিটমান যাওঁতেই আমাৰ সন্মুখত ছবিখন পৰিষ্কাৰ হ'ব কোনে সেই হাঁহি মাৰে কিন্তু ওম বাই বিৰলাই সেই হাঁহি মাৰিব এক প্ৰকাৰ নিশ্চিত কাৰণ বিৰোধী দলৰ হাতত যদিও দুশ তেত্ৰিছজন সদস্য আছে সাংসদ আছে কিন্তু তাৰে সাতজন সাংসদে এতিয়ালৈকে শপতগ্ৰহণ কৰা নাই তাৰে শত্ৰুঘ্ন সিনহা অন্যতম টি এম চিৰ সাংসদ বা শশী থাৰুৰো অন্যতম কংগ্ৰেছৰ সাংসদ শত্ৰুঘ্ন সিনহা আৰু শশী থাৰুৰে কিয় এতিয়ালৈকে শপতগ্ৰহণ কৰা নাই সেই কথা এতিয়ালৈকে নিশ্চিত হোৱা নাই তাৰ বাদেও টি এম চিৰ দুজন সাংসদে শপতগ্ৰহণ কৰা নাই দুজন নিৰ্দলীয় সাংসদ এতিয়াও জেলত আছে গতিকে সেই দিশৰ পৰা দুশ তেত্ৰিছজনৰ পৰা সাত মাইনাছ হ'ব সাতজন বিয়োগ হ'ব বিৰোধীৰ ইতি আৰু শাসক দলৰ তিনিশ দুশ তিৰান্নব্বৈজনৰ পৰা এশ শতাংশই শপতগ্ৰহণ কৰিছে আৰু যদি সেই শাসক দলৰ আজি এশ শতাংশই ভোট পৰে বিজেপিৰ দুশ চল্লিছজনৰ ভোট পৰাটো খাটাং নিশ্চিত আৰু বাকী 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 বাকীকেইজনৰ যদি ভোট পৰে তেতিয়া হাঁহিমুখীয়া ওম বিৰলাই সেই হাঁহি মাৰিব সেয়া নিশ্চিত কিন্তু এক বাৰ্তা প্ৰদান কৰিব বিচাৰিছে বিৰোধীয়ে তেওঁলোকে এই এটা ইংগিত ইতিমধ্যে প্ৰদান কৰি দিছে যে অনাগত সময়ত লোকসভা উত্তাল হ'ব তেওঁলোকে শাসক দলে যিধৰণে লোকসভা পৰিচালিত কৰিব বিচাৰিব সেইধৰণে পৰিচালিত নহ'ব ইয়াৰে ইংগিত এই নিৰ্বাচনৰ যোগেদি বিৰোধীয়ে প্ৰদান কৰা বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে জয়ন্ত নিশ্চয় আপুনি আপুনি ইংগিত দিয়াৰ কথা কৈছে লগতে আপুনি জনাইছে যে এঘাৰ বজাত আৰম্ভ হ'ব ভোটযুদ্ধ গতিকে কিছু সময় পিছতে স্পষ্ট হৈ পৰিব ছবিখন পাৰ্থ সংযুক্ত হৈ থাকিব আমি এই সন্দৰ্ভত আৰু অধিক তথ্য লাভ কৰিম আপোনাৰ জৰিয়তে অধ্যক্ষ নিৰ্বাচনৰ বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি